আলফার ধারাবাহিক বিস্ফোরণ। প্রথমত তিনিচুকীয়াত 22 নভেম্বর, দ্বিতীয়ত 9 ডিসেম্বর শিবসাগরের জয়সাগর, তৃতীয়ত বিস্ফোরণ সংঘটিত হল যোরহাটের নিচুবাড়ীস্থিত সেনা শিবিরের সমীপ। এই তিনিটা বিস্ফোরণ সহজ বিস্ফোরণ নহয়। এই বিস্ফোরণের পাছতেই রাজ্যত খলকনির সৃষ্টি হয়েছে। মুখ চুপতিও আরম্ভ হয়েছে আরক্ষী সঞ্চালক প্রধানের সঙ্গে, কিন্তু সমান্তরালক এই বিস্ফোরণক লৈ ন্যাশনাল ইনভেস্টিগেশন এজেন্সিও তদন্ত আরম্ভ করেছে। ন্যাশনাল ইনভেস্টিগেশন এজেন্সিয়ে ইয়ার লগত সংলগ্ন বা জড়িত আন কেতবোর বিষয়েরও তদন্ত চলাইছে। কাকপথাৰৰ ডিৰাকত এইবাৰ NIAৰ দল উপস্থিত হৈছে। 22 নভেম্বৰত কপাহতলী আৰ্মি কেম্পৰ সমীপত হোৱা গ্ৰেনেড বিস্ফোৰণ সন্দৰ্ভত তদন্ত কৰিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দলটোৱে। গ্ৰেনেড বিস্ফোৰণ আৰু গ্ৰেনেড উদ্ধাৰ হোৱা কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰতো অভিযান চলাইছে NIAৰ দলটোৱে। তিনিচুকীয়াৰ পিছত যোৰহাটৰ সেনা ছাউনীৰ গেটত সংঘটিত হৈছিল বিস্ফোৰণ। বিস্ফোৰণৰ পিছতেই NIAৰ তদন্তৰ কথা ঘোষণা কৰিছিল DGP জি পি সিঙে। ইতিমধ্যে যোৰহাটত NIAৰ দলে অনুসন্ধান কৰি তিনিচুকীয়াৰ ডিৰাকত অনুসন্ধান চলাইছে দলটোৱে, আৰু কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰত অভিযান চলোৱা হৈছে, যি কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰৰ টিঙত গ্ৰেনেড উদ্ধাৰ কৰা হৈছে। এতিয়া তিনিটা বিস্ফোৰণৰ সৈতে কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰত উদ্ধাৰ হোৱা গ্ৰেনেডৰ কি সংযোগ থাকিব পাৰে, তাৰ ওপৰত নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দলে পৰীক্ষা নিৰীক্ষা কৰি আছে। News18ক যে আমি পুৱাৰ ভাগৰ পৰাই দেখাই আছোঁ, এটাৰ পিছত এটা আপডেট আচলতে কেনেদৰে NIAই অভিযান চলাইছে আৰু পৰৱৰ্তী পৰ্যায়ত এওঁলোকে তদন্ত আচলতে চলাই যাবৰ এই অভিযান চলাই যাব, কোন কোন আচলতে এই অভিযানৰ আওতালৈ আহিব, আমি সকলো দিশ আচলতে পোহৰাই তুলিম। যিহেতু আজিৰ পুৱাৰ ভাগৰ পৰাই এই অভিযান আৰম্ভ হৈছে, তাত যিহেতু সাংবাদিকৰ প্ৰৱেশ যিহেতু নিষেধ কৰিছে, তাৰ লগতে যিহেতু সেই যি বোমা যি য'ত বিস্ফোৰণ হৈছিলে তাৰ সেই যি ঘটনাস্থলী আছে, বোমা বিস্ফোৰণস্থলীত আচলতে প্ৰতিটো দিশ আচলতে চুকে কোণে তেওঁলোকে পৰ্যবেক্ষণ কৰিছে, যিহেতু এটাৰ পিছত এটা ইতিমধ্যে বোমা বিস্ফোৰণে ৰাজ্য কঁপাই তুলিছে, ঠিক সেইখিনি খবৰতে দেখা গৈছে NIAৰ এটা বিশেষ দল আছে, তদন্তকাৰী দল আহি পোৱাৰ ভাগতে তিনিচুকীয়াত, যোৱাকালি যিহেতু যোৰহাটত তেওঁলোকে তদন্ত চলায় আৰু তাৰপিছত যিহেতু তিনিচুকীয়াত আহি উপস্থিত হয় আৰু পুৱাৰ ভাগে পোনে পোনে তিনিচুকীয়া জিলাৰ ডিৰাক কপাহতলী আৰ্মি কেম্পত গৈ উপস্থিত হয়। আলফাৰ ধাৰাবাহিক বিস্ফোৰণ। প্ৰথমটো তিনিচুকীয়াত 22 নভেম্বৰত, দ্বিতীয়টো 9 ডিচেম্বৰত শিৱসাগৰৰ জয়সাগৰত, তৃতীয়টো বিস্ফোৰণ সংঘটিত হ'ল যোৰহাটৰ নিচুবাড়ীস্থিত সেনা শিবিৰৰ সমীপত। এই তিনিটা বিস্ফোৰণ সহজ বিস্ফোৰণ নহয়। এই বিস্ফোৰণৰ পাছতেই রাজ্যত খলকনির সৃষ্টি হয়েছে। মুখ চুপতিও আরম্ভ হয়েছে আরক্ষী সঞ্চালক প্রধানের সঙ্গে, কিন্তু সমান্তরালক এই বিস্ফোরণক লৈ ন্যাশনাল ইনভেস্টিগেশন এজেন্সিও তদন্ত আরম্ভ করেছে। ন্যাশনাল ইনভেস্টিগেশন এজেন্সিয়ে ইয়ার লগত সংলগ্ন বা জড়িত আন কেতবোর বিষয়েরও তদন্ত চলাইছে। কাকপথাৰৰ ডিৰাকত এইবাৰ NIAৰ দল উপস্থিত হৈছে। 22 নভেম্বৰত কপাহতলী আৰ্মি কেম্পৰ সমীপত হোৱা গ্ৰেনেড বিস্ফোৰণ সন্দৰ্ভত তদন্ত কৰিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দলটোৱে। গ্ৰেনেড বিস্ফোৰণ আৰু গ্ৰেনেড উদ্ধাৰ হোৱা কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰতো অভিযান চলাইছে NIAৰ দলটোৱে। তিনিচুকীয়াৰ পিছত যোৰহাটৰ সেনা ছাউনীৰ গেটত সংঘটিত হৈছিল বিস্ফোৰণ। বিস্ফোৰণৰ পিছতেই NIAৰ তদন্তৰ কথা ঘোষণা কৰিছিল DGP জি পি সিঙে। ইতিমধ্যে যোৰহাটত NIAৰ দলে অনুসন্ধান কৰি তিনিচুকীয়াৰ ডিৰাকত অনুসন্ধান চলাইছে দলটোৱে, আৰু কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰত অভিযান চলোৱা হৈছে, যি কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰৰ টিঙত গ্ৰেনেড উদ্ধাৰ কৰা হৈছে। এতিয়া তিনিটা বিস্ফোৰণৰ সৈতে কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰত উদ্ধাৰ হোৱা গ্ৰেনেডৰ কি সংযোগ থাকিব পাৰে, তাৰ ওপৰত নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দলে পৰীক্ষা নিৰীক্ষা কৰি আছে। News18ক যে আমি পুৱাৰ ভাগৰ পৰাই দেখাই আছোঁ, এটাৰ পিছত এটা আপডেট আচলতে কেনেদৰে NIAই অভিযান চলাইছে আৰু পৰৱৰ্তী পৰ্যায়ত এওঁলোকে তদন্ত আচলতে চলাই যাবৰ এই অভিযান চলাই যাব, কোন কোন আচলতে এই অভিযানৰ আওতালৈ আহিব, আমি সকলো দিশ আচলতে পোহৰাই তুলিম। যিহেতু আজিৰ পুৱাৰ ভাগৰ পৰাই এই অভিযান আৰম্ভ হৈছে, তাত যিহেতু সাংবাদিকৰ প্ৰৱেশ যিহেতু নিষেধ কৰিছে, তাৰ লগতে
যেহেতু সেই যি বোমা যি য'ত বিস্ফোৰণ হৈছিলে তাৰ সেই যি ঘটনাস্থলী আছে বোমা বিস্ফোৰণস্থলীত আচলতে প্ৰতিটো দিশ আচলতে চুকে কোণে তেওঁলোকে পৰ্যবেক্ষণ কৰিছে যিহেতু এটাৰ পিছত এটা ইতিমধ্যে বোমা বিস্ফোৰণে ৰাজ্য কঁপাই তুলিছে ঠিক সেইখিনি খবৰতে দেখাই গৈছে এ এন আইৰ এটা বিশেষ দল তদন্তকাৰী দল আহি পুৱাৰ ভাগতে তিনিচুকীয়াত যোৱাকালি যিহেতু যোৰহাটত তেওঁলোকে তদন্ত চলায় আৰু তাৰপিছত যিহেতু তিনিচুকীয়াত আহি উপস্থিত হয় আৰু পুৱাৰ ভাগে পোনে পোনে তিনিচুকীয়া জিলাৰ ডিৰাক কপাহতলিবি আৰ্মি কেম্পত গৈ উপস্থিত হয়।